नमस्कार दिए बंधु आमार चेनेल विज्ञान लोनर स्वागत जानलो बंधु बटत आसो आका अवस्था एजन भाटिक देखा पालू भाटीजने किसान घड़ी आनी से अपन देखने पासे घड़ीने घड़ी घड़ी तो धुनिया बटर का 15 नौ रास्ते घाईपथर का 15 सजा रखी से और इन धुनिया लगे से चाय पे सचे मो बहुत भल लगी गल সেইবাবে ভাবিছোঁ তেওঁ ক'ৰ পৰা আনিছে কি কৰিছে হয় প্ৰথমতে আমাৰ চেনেলত তোমাক স্বাগতম জনালোঁ ধন্যবাদ হয় তুমি এইসমূহ বস্তু ক'ৰ পৰা আনিছা মই বিশেষকৈ আপোনাৰ কাজিৰঙা কুঁহৰ পৰা আনিছোঁ অঁ কাজিৰঙা কুঁহৰ পৰা অঁ পাইছোঁ তাৰপিছত মোৰো ভাল লাগিল মানে আপোনাৰ ডেকৰেশ্যনখিনি ডেকৰেশ্যনখিনি ভাল লাগিল হয় মানে ময়ো ভাবিলোঁ আৰু এই বস্তুটো সুন্দৰ বস্তু হয় দাম সমূহ আমি জানিব বিচাৰিম প্ৰত্যেকটো ন ইয়াত আপোনাৰ গিটাৰ আছে হৰিণ আছে গিটাৰ আছে ন প্ৰথমতে আমি গিটাৰ এখন দেখো এইখন চাওক গিটাৰ এইখন এইখন মই হাতত দাঙি দেখুৱাই দিছোঁ এইখন গিটাৰ এয়া দেখিছেনে এইখন গিটাৰ কি সুন্দৰ লাগিছে ইয়াৰ প্ৰাইচটো কিমান হ'ব আপোনাৰ 1800 টকা আমি কওঁ অঁ 1800 টকা কোৱা যদি দামে দৰে মিলে আৰু দি দিওঁ অঁ 1800 টকা এনে কোৱা এনেই দিয়া দামটো দিয়া দামটো আমি 1500 মানত দি দিওঁ 1500 মানত ন অঁ ঠিক আছে আৰু ইয়াৰ নেক্সট নেক্সট আছে হৰিণ হৰিণা এতিয়া আমি হৰিণ চাম এইটো হৰিণ ন সামৰিখিনি আমি নিজে সৰু সৰু যিকোনো বস্তু আছে প্ৰত্যেকটো বস্তু খুলিব পাৰি সব সব খুলি সব তৈয়ে খুলি হয় দেখোন খুলি দিছে খুলি দিছে তেওঁ ইয়াৰ প্ৰাইচটো কিমান ইয়াৰ 2200 টকা এইটো প্ৰাইচ হ'ল 2200 টকা যদি আমাৰ চেনেলৰ যোগেদি আহে কিমান মান হ'ব গৈছে আপোনালোকৰ চেনেলৰ যোগেদি আহিলে অকণমানৰ দি দিব ধন্যবাদ ভাল লাগিছে ঠিক আছে ধন্যবাদ হয় হয় আৰু আৰু আছে আৰু বহুতো বনাইছে ভাইটিয়ে বহুত আনিছে মই অকণমান ইগল বুলি কয় অঁ ইগল ইগল এইয়া চাওক অকণমান দেখাই দিছোঁ এইটো ইগল ভাইটিহঁতত আছে ইগল চৰাইটো চাওক এইকেইখন পাখি কি ধুনীয়াকৈ বনাইছে সেইটো নেজ আৰু সম্পূৰ্ণ অজন্তা ঘূৰি অজন্তা কোম্পানীটো অজন্তা তাৰপিছত ভাল লাগিছে বাৰু ইয়াৰ প্ৰাইচটো কিমান হ'ব ইয়াৰ 2500 টকা 2500 টকা হ'ব আপোনালোকৰ পথৰ কোনোবা আহে অঁ হয় তেতিয়াহ'লে 2000 টকা আপোনালোকে আহিলে দিব্যাং চেনেলৰ ভিডিঅ' চাই আহিছোঁ বা দিব্যাং চেনেলৰ পৰা আহিছোঁ বুলি ক'লে আপোনালোকে নিশ্চয় অলপ কম কমত পাব এইটো ইগলে হয় এইটো সৰু হয় আৰু এইটো হৈছে এটা ফুল এটা ফুল চক এইটো ফুল মই এইটো হাতত দাঙি পেলাই দেখাই দিছোঁ এইটো ফুল চক কি ধুনীয়া লাগিছে ন সজাই থবৰ কাৰণে দৰ ঠিক আছে আজি 6 পিচ বেচিলা ন আৰু কেইদিন হৈছে ইয়ালৈ অহা এইটো হৰিণ এইটো হৰিণ অঁ এয়া ফুল এয়া দেখিছিলে এয়া দেখিছোঁ এইটো হৰিণা এইটো কি হয় এইটো হাঁহ অঁ এইটো হাঁহ হয় ন এইয়া চাওক এইটো হাঁহ মই হাতত দেখুৱাই দিছোঁ দেই এইটো হাঁহ এটা বনাওঁতে কিমান সময় লাগে বা কিমান দিন লাগে আমাৰ এটা বনাওঁতে মেক্সিমাম দিন নালাগে আপোনাৰ 2-3 ঘণ্টা লাগি যায় মানে ঘণ্টাত এটা মানে ফিটিং কৰোঁতে বাকী আপোনাৰ ফ্ৰেমটো বনাওঁতে অলপ দিন লাগে দিন লাগি যায় লাগি যায় লাগি যায় কাটে মেচিনেৰে কাটিব লাগে সৰু সৰুকৈ কাটিব লাগে হয় ঠিক আছে এইটো ভাইটি এইখন আহাচোন এইটো ৰাখি দিয়া ভাল লাগিলে বাৰু তোমাৰ অৰিজিনেল তোমাৰ ঘৰ বিশ্বনাথ চাৰিআলিত ন হয় বিশ্বনাথ চাৰিআলিৰ পৰা তেওঁ জামুগুৰিলৈ লৈ আহিছে আৰু বিক্ৰী কৰি আছা এতিয়ালৈকে কিমানমান বেচিলা
এতিয়ালৈকে মই আপোনাৰ আনিছিলোঁ এশ পিচমান এশ পিচমান অঁ বাকী আপোনাৰ ইয়াত যিকেইটা আছে এইকেইটা মালেই আছে ধৰক না আৰু আপোনাৰ চল্লিছ পিচমান আছে চল্লিছ বাকী ষাঠি পিচ মাল বিক্ৰী কৰিছে ৰাইজে সঁহাৰি পাইছে ন ভাল লাগিছে ঠিক আছে এতিয়া আহকচোন আমি ইফালে চাওঁ সিফালে আৰু সুন্দৰ সুন্দৰ ডিজাইনৰ কেইটামান ঘড়ী দেখিছোঁ আৰু চাই লওঁ প্ৰথমে আমি এইটো চাম এইটো এইটো দেখিছেনে ধুনীয়া লাগিছে এইটো অকণ ওজনো আছে দেই এইটো আপোনাৰ চাহপাত গছৰ কাঠ অঁ চাহপাত গছৰ ন এইটো চাওক চাহপাত গছৰ ডিজাইনটো চাওক আপোনালোকে চাই আচৰিত হ'ব কি সুন্দৰ কাটিং ৱাহ চাই মজা লাগিছে সেইবাবে ভিডিঅ'টো আগবঢ়ালোঁ আপোনালোকে আহিব আৰু এই কাঠবাৰী দেই এইখন কাঠবাৰী বুলি কয় কাঠবাৰী আখজোপাৰ তলত কালভাৰটো আছে কালভাৰটোৰ কাষতে তেওঁ বহে আৰু আপোনালোকে ইয়াত কেইদিন থাকিবা ইয়াত আৰু এসপ্তাহমান আছোঁ এসপ্তাহৰ ভিতৰত যদি আপোনালোকে আহে কাঠবাৰী চেণ্টাৰ নাপাওঁতেই হয় আপোনালোকে যদি তেজপুৰ ফালৰ পৰা আহে তেতিয়া কাঠবাৰী চেণ্টাৰ পাৰ হৈয়ে আপুনি পাব আৰু যদি আপোনালোকে জামুগুৰি ছাইডৰ পৰা আহে তেতিয়াহ'লে আপোনালোকে কাঠবাৰী চেণ্টাৰ নাপাওঁতেই কালভাৰটোৰ কাষতে তেওঁ বহি আছে আপোনালোকে পাব আৰু এইফালে আছে ইয়াত ইয়াৰ প্ৰাইচটো কিমান ক'লা এইটো আপোনাৰ ওঠৰশ টকা ওঠৰশ টকা ইয়াৰ আমাৰ চেনেলৰ ফালৰ পৰা আহিলে চাগে এইটো বাৰশমানত পাই যাব দেই সুন্দৰ অফাৰ দিছে তেওঁ বাৰশমানত আমাৰ চেনেলৰ যোগেদি যদি আহে তেতিয়াহ'লে আপোনালোকে বাৰশ টকাতে ঘড়ী লৈ যাব পাৰিব সুন্দৰকৈ সজাই ৰাখিব পাৰিব আৰু এয়া চিম ন চব ওঠৰশ টকা বুলি কৈছে বাৰশ টকাত পাই যাব এয়া হওক কেইবাটাও আছে ঘড়ী আৰু বহুত ধুনীয়া লাগিছে চাওকচোন কি সুন্দৰ ঠিক আছে মানুহসকল ইমানে আছিলে শেষত তেওঁ অকণমান আমাৰ চেনেলৰ ফালৰ পৰা তোমাক অশেষ ধন্যবাদ জনালোঁ আৰু মানুহসকল আপোনালোকক জনাব বিচাৰিছোঁ যে তেখেতৰ যোগাযোগ নম্বৰ বা আপোনালোকে কণ্টেক্ট কৰি পেলাই তেখেতৰ কথা বতৰা পাতিব পাৰিব আৰু আপোনালোকৰ সুবিধা অনুযায়ী তেখেতৰ লগত যোগাযোগ কৰি আহিব পাৰিব তোমাৰ নম্বৰটো কৈ দিয়া 9957690786 এই নম্বৰত আপোনালোকে যোগাযোগ কৰিলে পাব মই স্ক্ৰীণৰ তলত দি দিম নম্বৰটো ডেচক্ৰিপশ্যনত পাব বা মই ভিডিঅ' শ্ব' কৰোঁতে তেওঁৰ নম্বৰ পাব আপোনালোকে যোগাযোগ কৰি ল'ব পাৰিব ধন্যবাদ ইমানেই আছিলে আপোনালোকৰ সহায় হ'ব বুলি আশা কৰিলোঁ ধন্যবাদ আগবাঢ়ি যোৱা আৰু সুন্দৰ সুন্দৰ ঘড়ী হওক বা অন্য ফুলদানি চুলদানিখিনিও আনিবা আনিবা ন ঠিক আছে আৰু হওক দিয়া যিহেতু সৰু ল'ৰা তুমি আগবাঢ়িছা মই ভাল পাইছোঁ বহুত ভাল লাগিছে ধন্যবাদ ধন্যবাদ এই সুন্দৰ সুন্দৰকৈ সাজি উলিওৱা ঘড়ীসমূহ কি কাঠেৰে তৈয়াৰী আপোনালোকে জানেনে এয়া দেখিবলৈ পাইছে আপোনালোকে এইখন চৰাই ঠোঁট আৰু এইটো চৰাই আকৃতি বনাইছে লগতে ফুল বনাইছে আৰু পাত বনাইছে গছৰ পাত গছৰ ফুল ইয়াৰ উপৰিও হৰিণা হাঁহ এইসমূহ বনাইছে যে এই ঘড়ীসমূহ কি কাঠেৰে তৈয়াৰী কৰে মই তেওঁক সুধিলোঁ যে কি কি কাঠ ব্যৱহাৰ কৰা হৈছে আৰু কি কি কাঠেৰে তৈয়াৰী কৰিছে তেওঁ তেতিয়া আমাক জানিব দিছে কোনোটো ঘড়ী আছে আপোনাৰ চাহ গছৰে তৈয়াৰী কৰা আৰু কোনোটো ঘড়ী আছে চেগুন গছৰে তৈয়াৰী কৰা কিন্তু কোনোটো ঘড়ী আছে গমাৰি কাঠৰে তৈয়াৰী কৰা কাৰণ এই ঘড়ীসমূহৰ পাত ফুল আৰু চৰাই আকৃতিটো বনাওঁতে বা ঘড়ীৰ গুণ গোটেই গোল আকৃতিটো কৰোঁতে হয় ভাল কাঠেই প্ৰয়োজন হয় তেতিয়া বন্ধুসকল আপোনালোকে গম পালে যে ভিডিঅ'টোত সকলো কথাখিনি আমি গম পালোঁ যে ঘড়ীটোৰ কিন্তু কিনাৰ ক্ষেত্ৰতো আমাক সুন্দৰ এটা অফাৰ দিছে যিহেতু আমাৰ চেনেল বিজ্ঞানৰ তৰফৰ পৰা বা আমাৰ চেনেল বিজ্ঞানৰ জৰিয়তে যদি আপোনালোকে যায় সুন্দৰ এটা অফাৰ পাব 500 বা 800 টকাত আপোনালোকৰ ছেভ হ'ব সেইবাবে আপোনালোকৰ সৰু মন্তব্যই আমাৰ ভিডিঅ' যুগতোৱাত অকণমান সহায় হ'ব ধন্যবাদ শেষত বন্ধুসকল মই তেখেতৰ এড্ৰেছটো জনাব বিচাৰিছোঁ যে তেখেতৰ নাম সুৰজ খান তেখেতৰ ঘৰ বিশ্বনাথ চাৰিআলি আমবাৰী পাভৈ ৰোডত কিছুদূৰ যোৱাৰ পিছত আমবাৰী বুলি কয় সেই আৰু গৈ আপোনালোকে মন পচন্দৰ ঘূৰি আপোনালোকে আমবাৰীৰ পৰা আনিব পাৰিব আপোনালোকে ভিডিঅ'টো চালে ভিডিঅ'টোত মই তেখেতৰ কণ্টেক্ট নম্বৰটো দিয়া আছে আৰু কণ্টেক্ট নম্বৰটোত আপোনালোকে আগতেই যোগাযোগ কৰি ল'ব আৰু হয়তো কেতিয়াবা তেওঁ ঘৰত থাকে কেতিয়াবা বাহিৰত থাকে যদি তেওঁ ঘৰত থাকে তেতিয়াহ'লে আপোনালোকে পাব বা আপোনালোকে যোগাযোগ কৰি ল'ব শেষত বন্ধুসকল যিসকল বন্ধুৱে আমাৰ চেনেলৰ যোগেদি আহে সেইসকল বন্ধুৱে যাতে আমাক কমেণ্ট এটা কৰে হয় দাদা পালোঁ বা
আমাৰ ভিডিও বনোৱাত সহায় হ'ব, এনেকৈ আগবাঢ়িব পাৰিম। আৰু সদশেষত জয় আই অসম, জয় আই অসম।